সন্মুখত 15 কিলোমিটার বোকাময় পথ আৰু কান্ধত দুটিকৈ সন্তানৰ মৃতদেহ নাই এম্বুলেন্স দুৰ্ভগীয়া দম্পতীৰ সাহৰুদ্ধকাৰী এক যাত্ৰা উন্নয়নৰ নামত জিলাখনত কি কৰিলে দেবেন্দ্ৰ ফাৰ্নাবিছে এফালে মহাৰাষ্ট্ৰৰ দাবাং মন্ত্ৰী ধৰ্মৰাও বাবা আত্ৰম কুম্ভকৰ্ণৰ নেতৃত্বত ইয়াক কি কৰিলে দেবেন্দ্ৰ ফাৰ্নাবিছে কান্ধত দুটি মৃত সন্তান লৈ 15 কিলোমিটাৰ খোজকাঢ়িলে পিতৃমাতৃ নমস্কাৰ এই দুগৰাকী পিতৃমাতৃক আজি দিনটোৰ ফেচ হিচাপে লৈ আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে নাই উপযুক্ত পথ নাই এম্বুলেন্স দুৰ্ভগীয়া পিতৃমাতৃৰ কান্ধত দুটিকৈ সন্তানৰ মৃতদেহ এয়া মহাৰাষ্ট্ৰৰ সাধাৰণ জনতাৰ বিলৈ ঘটনাই উন্মোচন কৰিছে মহাৰাষ্ট্ৰৰ স্বাস্থ্য খণ্ডৰ ফপুলা ছবি হয় চৰ্চাত এটা ভাইৰেল ভিডিঅ' সামাজিক মাধ্যমৰ বাধ্যবাধকতাৰ বাবে আমি ভিডিঅ'টো আপোনালোকৰ আগত দেখুৱাব নোৱাৰোঁ সেয়েহে আপোনালোকৰ আগবঢ়াইছো প্ৰথমে কেইখনমান স্থিৰ চিত্ৰ এই চিত্ৰকেইখন চাই অকণমান হলেও সচকিত হ'ব আপোনালোক চিত্ৰত দেখা পোৱা পিতৃমাতৃৰ কান্ধত আছে দুটাকৈ সন্তানৰ মৃতদেহ আৰু বোকাময় পথেৰে খোজকাঢ়িছে দম্পতী কাৰণ দুই সন্তানক চিকিৎসা কৰোৱাই থকা সেই চিকিৎসালয়খনত নাছিল এখনো এম্বুলেন্স আৰু ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ গাডচিৰোলি জিলাত উপযুক্ত চিকিৎসা নোপোৱাৰ বাবেই শিশু দুটিৰ মৃত্যু হয় পাছত পিতৃমাতৃয়ে 15 কিলোমিটাৰ খোজকাঢ়ি শিশু দুটিক চিকিৎসালয়লৈ লৈ যোৱাৰ দৰে পুনৰ উভতাই আনে চিকিৎসালয়ত উপস্থিত হোৱাৰ লগে লগে চিকিৎসকে শিশুকেইটিক মৃত বুলি ঘোষণা কৰে তাৰ পাছত পুনৰ সেই একেটা বোকাময় পথেৰে কান্ধত মৃতদেহ লৈ ঘৰলৈ উভতে দম্পতী তীব্ৰ জ্বৰত ভুগিছিল শিশু দুটি চিকিৎসাৰ বাবে চিকিৎসকৰ ওচৰলৈ নিয়াৰ পৰিৱৰ্তে প্ৰথমে লৈ গৈছিল পুৰোহিতৰ কাষলৈ সেই মৃত কনিষ্ঠ ভাতৃদ্বয়ৰ নাম বাজিৰাও ৰমেশ ফেলাদি আৰু দিনেশ ৰমেশ ফেলাদি দুয়োৰে বয়স আছিল কমে 6 আৰু 4 বছৰ 4 ছেপ্টেম্বৰত বাজিৰাও জ্বৰ হৈছিল আৰু পাছত দিনেশ হৈ পৰিছিল অসুস্থ পিতৃমাতৃয়ে দুয়োকে চিকিৎসাৰ বাবে কাষৰ অঞ্চলৰ এজন পুৰোহিতৰ ওচৰলৈ লৈ গৈছিল আৰু তাতে দিছিল কিছু বনৌষধি কিন্তু কিছু সময়ৰ পাছতে দুয়োৰে অৱস্থা সংকটজনক হৈ পৰে আৰু তাৰ পাছত এই বোকাময় পথেৰে লৈ যায় স্বাস্থ্যকেন্দ্ৰলৈ উপযুক্ত পথ নথকাৰ বাবে অভিভাৱকে এনে বোকাময় পথেৰে দুয়োকে কান্ধত লৈ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত উপস্থিত হয়গৈ আৰু তাত থকা চিকিৎসা বিষয়াসকলে প্ৰাথমিক পৰীক্ষা কৰি মৃত বুলি ঘোষণা কৰে দুই সন্তানক স্বাস্থ্যকেন্দ্ৰখনত নাছিল এখনো এম্বুলেন্স আচলতে মহাৰাষ্ট্ৰৰ গ্ৰাম্যাঞ্চলত এনে ঘটনা প্ৰথম নহয় গ্ৰাম্যাঞ্চলৰ স্বাস্থ্যখণ্ডত ক'ৰবাত এম্বুলেন্স নাই ক'ৰবাত ডক্টৰ নাই কোনো কোনো গ্ৰাম্য অঞ্চলৰ ৰাস্তা একেবাৰে বেয়া মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেবেন্দ্ৰ ফাৰ্নাবিছ গাডচিৰোলি জিলাখনৰ অভিভাৱক মন্ত্ৰী মহাৰাষ্ট্ৰৰ শক্তিশালী মন্ত্ৰী ধৰ্মৰাও বাবা জিলাখনৰ বিধায়ক কিন্তু পৰিস্থিতি একেই আছে জিলাখনত এনে বহু গোচৰ পোহৰলৈ অহাৰ পাছত কিয় কুম্ভকৰ্ণৰ নেতাত মগ্ন মন্ত্ৰীগৰাকীৰ লগতে বিধায়কগৰাকী তাৰ উত্তৰ নাই এতিয়া কাৰো ওচৰত নিউজ 6 ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল